Hello everyone, welcome back to my YouTube channel. Tomorrow is Asuhi Abana Guwahati Gandhi Mandap. I see some poor Khamis. I am to Guwahati. Very busy, Goram. So I am going to see Gandhi's body. I am going to see. So today I am going to see Guwahati Gandhi Mandap. To see. And we are going to museum to see. So video to see. Please, I am going to see. Oh, another interesting post. So I am going to see Gandhi Mandap. I am going to see 3D light. That is so high. Zito all upon dia halay hobo. Hey, I am going to see. Hey, can I video to see? I am going to see. তো মই প্রথমে আপোনালোকক গান্ধী মণ্ডপৰ যিখন মেইন গেট হয় তাৰ পৰা ষ্টার্ট কৰিছো এয়া হৈছে গান্ধী মণ্ডপৰ গেটখন এখনৰ ভিতৰতে আমি এটা হুমাই যাম আৰু এখন দেখিছে আপোনাক ফ্ল্যাগখন দেখা পাইছে ফ্ল্যাগখন আমাৰ অসমৰ আটাইতকৈ ওখ ফ্ল্যাগ হয় তো বলকে আমি হুমাই যাও এতিয়া হুমাই গেটৰ ভিতৰত হুমাই গৈ আপোনালোকে বাহাতে এটা টিকেট ঘৰ দেখা পাব প্ৰথমতে আমি তো টিকেট কৰিব লাগিব আৰু টিকেটটো আপোনাৰ প্ৰতিজনৰ কাৰণে Point to Papanaga, good take Guwahatikan Bubu to Naka de Cabo, or Logote Bobtokono de Cabo, so Mapnoko and Jumkori de Hatisir Horbilla. So Abna looks at the Ata, a viewpoint to Rocky or Rockypine, Guwahatikan or Banapolibic to Apnoka Sabo Paribaka Upper Opera, or Eto Conman a park missing a bonnet where he said to Abnaluka Eto Sido Sabo Paribak, a hacker point to Gandhi Mandap and the Paspalace. তো এফালে ভিতৰলৈকে আছে যাব পৰাকে ৰাস্তা ভিতৰত বিখে একো নাই কল এনেকে এখন দলং নিছিলেকে বনাই থৈ দিয়া আছে আৰু ইয়াতে আজিকালি এখন ৰেষ্টুৰেণ্ট খুলি দিছে ৰেষ্টুৰেণ্ট নহয় আৰু মানে হৰুকে এখন যাতে কোনোবা আহিলে খাব পাৰে তো এনেকে ইয়াত এখন বনাই দিছে বহিবলৈ বহুত ধুনিয়াকে তেওঁলোকে জায়গা দিছে আৰু বহুত সাফা হয় জায়গাখিনি হে আপোনালোক যদি আহে আৰু ইয়াত যদি কিবা কিবি খায় তো মানে পেকেট সমূহ যাতে ইয়াত নেপেলায় আৰু হে মোৰ এটা অনুৰোধ থাকিলে কাৰণ জায়গাটো খুব ধুনীয়া কৰি তেওঁলোকে ৰাখিছে যাতে আমিও ৰখাটো দায়িত্ব হয় তো এই আপোনালোকে দেখিছে চাৰিওকাষে গছ আছে পৰিৱেশটো হসাই বহুত বেছি ধুনীয়া হয় তো আপোনালোক গান্ধী মণ্ডপত আহিব আৰু লগতে আপোনালোকৰ পৰিয়ালক লৈ আহিব আৰু আহি পিনে ইয়াৰ যিটো পৰিৱেশ হয় সেয়া আপোনালোকে দেখাব আপোনালোকে হয়তো সকলে জানে যে গান্ধী মণ্ডপৰ ফ্ল্যাগখন আমাৰ অসমৰ ভিতৰত আটাইতকৈ ওখ ফ্ল্যাগ হয় আৰু ইণ্ডিয়াৰ ভিতৰত এখন 3 নম্বৰ স্থানত আছে তো বলক এটা মই আপোনালোকক গান্ধী মণ্ডপৰ যিটো মিউজিয়াম হয় সেই মিউজিয়ামত লৈ যাওঁ আৰু মিউজিয়ামত থকা বস্তুখিনি মই আপোনালোকক দেখাও
আপোনালোকে যে দেখিছে এই ছাতিটো, এই ছাতিটোৰ তলতে সকলোখিনি মানুহ বহি সেই 3D লাইটৰ যিটো শ্ব' হয় সেইটো চাব পাৰিব, আৰু ইয়াত টোটেল 100 জন মানুহ একেলগে বহি পিনে চাব পাৰিব। বাট শ্ব'টোলৈ বহুত টাইম আছিল, সেয়েহে আমি অলপ জলপান গৃহ ৰেষ্টুৰেণ্টখনলৈ আহিলোঁ অকণমান পেট পূজা কৰোঁ বুলি, কাৰণ বহুত সোনকালে হৈ আছিলে, সেয়েহে মোৰ অকণমান ভোকো লাগিছিলে। ভোকটো পিছে অকণ মিনি ভোক হয়, সেয়েহে মই মিনি ভোক যদি মোৰ এনেকৈ লাগে কেতিয়াবা, মই পিছে মেগীয়ে খাওঁ। তো আপোনালোকে বাৰু কি খাই মোক প্লিজ জনাবচোন। এতিয়া মই ছাতিটোৰ তলতে পূৰা বহি লৈছোঁহি, অলপ পাছত লাইট শ্ব'টো ষ্টাৰ্ট হ'ব, কাৰণ মানে আন্ধাৰ হ'লেহে যিহেতু শ্ব'টো বেছি ভালকৈ মানে দেখা পোৱা যায়, সেইকাৰণে আন্ধাৰ যিহেতু হোৱা নাই, এতিয়া আপোনাৰ 6টা বাজিছে। তো আন্ধাৰটোৰ ওপৰত ডিপেণ্ড কৰি শ্ব'টো মানে ষ্টাৰ্ট কৰে। তো অলপ আৰু আন্ধাৰ হ'লে অলপ পাছতে শ্ব'টো ষ্টাৰ্ট হ'ব। তো মই শ্ব'টোৰ কাৰণে ইয়াত দুটা প্ৰজেক্টৰ আছে, সেয়াও আপোনালোকক দেখাই আছোঁ। এই দুটা প্ৰজেক্টৰ হয় য'ৰ পৰা আমি শ্ব'টো দেখাম, আৰু এই যে দেখিছে আপোনালোকে মিউজিয়ামটো, ইয়াতে সেই শ্ব'টো গোটেইটো দেখা যাব। এয়া অলপ অলপ মানুহ আহিব ষ্টাৰ্ট কৰিছে, আৰু বাকী মানুহখিনিতো এনেকৈয়ে ইফাল সিফাল কৰি ফুৰিছে। বাট মই পূৰা বহি লৈছোঁহি শ্ব'টো চাম বুলি। শ্ব' চাম চামকৈ ৰখি থাকোঁতে এইফালে পূৰা ডবা পিটা বৰষুণ আহিছে, আৰু বৰষুণ যাক ইমানেই ডাঙৰ নহয়, পূৰা মানে তিতি মেলি শেষ হৈ গৈছোঁ। কিন্তু তথাপিতো মানে আহিছোঁ যেতিয়া, ইমান সময় ৰখিলোঁ যেতিয়া, তো শ্ব'টো চাই যাম বুলি মানে মই পূৰা বহি লৈছোঁ। মুঠতে আজি শ্ব' নোচোৱাকৈ উঠি নাযাওঁ, আৰু মোৰ নিচিনাকৈ বহুত মানুহে এনেদৰে বহি আছে। তো ফাইনেলি আমাৰ এতিয়া শ্ব'টো ষ্টাৰ্ট হ'ল, আৰু এতিয়া 7:05 শ্ব'টো ষ্টাৰ্ট হৈছে। এই শ্ব'টো কিন্তু মই আপোনালোকক গোটেইটো দেখাব নোৱাৰিম, কাৰণ গোটেইটো দেখুৱাটো ৰাইট নহয়, সেয়েহে মই ইয়াৰ কিছু দৃশ্যাংশ আপোনালোকক দেখাম। আৰু আপোনালোকক এটা কথা কৈ থৈ দিওঁ, এই শ্ব'টোত আপোনালোকে নিজৰ যদি আপোনালোকৰ মানে ল'ৰা ছোৱালীসমূহক আনিব, আৰু মানে মই ৰিকমেণ্ডেশ্যন কৰোঁ যে আপোনালোকে এইটো দেখাব, কাৰণ ইয়াত আপোনালোকে আমাৰ অসম বুৰঞ্জীৰ গোটেইখিনি কথা আপোনালোকে ইয়াত জানিব পাৰিব, আৰু ল'ৰা ছোৱালীবিলাকেও শিকিব পাৰিব। নতুন প্ৰজন্মই যিসকলে আগৰ আমাৰ বুৰঞ্জীটো নাজানে, তেওঁলোকে এইখিনি জানিব, কাৰণ ইয়াত মানে প্ৰথমৰ পৰা মহাত্মা গান্ধীৰ দেশ স্বাধীন কৰাৰ সকলোখিনি ইয়াত দেখুওৱা গৈছে। অসমীয়া জনজীৱনৰ বুকুৰ ধমনি ভৰি ৰুইত মই, মোৰ বহল বুকুতে লুকাই আছে অসম মুলুকৰ অনেক কাহিনী। কালিকা পুৰাণে সোঁৱৰাই কামৰূপৰ প্ৰথম ৰজা মহীৰংগ দানৱৰ কাহিনী, বীৰ বীৰাংগনাৰ দেশ প্ৰেমৰ কাহিনী, নানা জাতি উপজাতিৰ জীয়া কাহিনী, মহামহাপুৰুষৰ মহামিলনৰ কাহিনী, তাৰে কিছু কথা আজি মুকলি কৰিছোঁ। সমাজৰ প্ৰতি গভীৰ দায়বদ্ধতাৰে বৰ্ণভেদ ব্যক্তি বৈষম্যৰ সহিত এখন নতুন সমাজ গঢ়াৰ সংকল্প লৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে তেওঁৰ অন্যতম শিষ্য মাধৱদেৱক লগত লৈ অসমৰ ধৰ্ম সংস্কৃতিৰ ব্যাপক পথ পৰিৱৰ্তন কৰিলে, প্ৰতিষ্ঠা কৰিলে এক শৰণ নাম ধৰ্ম বা নৱবৈষ্ণৱ ধৰ্ম, গঢ়িলে অসমীয়া ভাষা সাহিত্য সমাজ সংস্কৃতিৰ নতুন কটকটীয়া ভেটি, সৃষ্টি কৰিলে নাট ভাওনা আৰু অভিনৱ গীতমাত। গান্ধী বাপু নহয় কম, ব্ৰিটিছ সাম্ৰাজ্যৰ হাইলাকজন, কৰি এৰিব খেজানা কম, কৈছে বোলে সূতা কাটিয়ে স্বৰাজ সোপাকে লম, কটা সূতাৰে ইংৰাজৰ হাত ভৰি বান্ধি তম, জেলৰ ভিতৰত বন্দী কৰি ইংৰাজে থৈছে ভাৰতীয়াই, সেয়েহে গান্ধী জেলৰ ভিতৰলৈ ঘনে পতি সোমায়। ফটো কমপ্লিট কৰিলোঁ, বৰষুণ পূৰা এতিয়াও দি আছে, এতিয়া আমি ওলাই যাওঁ আৰু। তো সেই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব, আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তো প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰিব। তো আজিলৈ আহিছোঁ, বাই বাই। This record as frequently as possible.